আজি দিবসখনৰ সমাৱৰ্ত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজিৰ মুহূৰ্তত মই বড়ো সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি মাননীয় জয়চন্দ্ৰ খাদ্যে ডাঙৰীয়াৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। লগতে বড়ো সাহিত্যৰ উন্নতিকল্পে অৱদান আগবঢ়োৱা মহান মনীষীসকলক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। সাহিত্যই জাতিৰ আপোন, আমি সকলোৱে জানো এই কথা। গতিকে আজি আপোনালোক সকলোৱে উঠি অহা প্ৰজন্মক আৰু বড়ো জাতিটোক এই ক্ষেত্ৰত সজাগ সচেতন কৰি তুলিবৰ নিমিত্তে বড়ো সাহিত্য সভাই ৰাইজৰ সহযোগত সুন্দৰভাৱে এই সাহিত্য সভাৰ অধিৱেশন আয়োজন কৰিছে। অসম, পশ্চিমবংগ, মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা আৰু বিদেশী ৰাষ্ট্ৰ ভূটানত বসবাস কৰা বড়ো সাহিত্যপ্ৰেমীসকলে যি এক মহান লক্ষ্য লৈ বড়ো সাহিত্য সভা গঠন কৰিছিল, সেই লক্ষ্য আৰু উদ্দেশ্য সাৰ্থক ৰূপত বিকশাই তোলাৰ বাবে আমি দৃঢ়তাৰে প্ৰয়াস কৰিব লাগিব। গতিকে আজি 57 বছৰ আপোনালোক সকলোৱে এই নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত আত্মনিয়োগ কৰাৰ বাবে আজি বড়ো সাহিত্য সভাই প্ৰাণ পাই উঠিছে আৰু ৰাইজৰ আস্থা ভৰিবলৈ সক্ষম হৈছে। আমি নিশ্চিতভাৱে উঠি অহা চামটোত এনেধৰণে আমি সচেতন কৰি তুলিব লাগিব যাতে আগন্তুক দিনত তেখেতসকলে সমন্বয়ৰ ওপৰত সাহিত্য ৰচনা কৰে, আমাৰ সংস্কৃতিৰ ওপৰত সাহিত্য ৰচনা কৰে, আমাৰ ৰীতি নীতিৰ ওপৰত সাহিত্য ৰচনা কৰে, কৃষ্টি সংস্কৃতিৰ ওপৰত সাহিত্য ৰচনা কৰে আৰু আমাৰ সম্পদ সম্ভাৱনাৰ ওপৰত সাহিত্য ৰচনা কৰে। আমাৰ বিভিন্ন ক্ষেত্ৰত থকা যোগ্যতা দক্ষতা সন্দৰ্ভত সাহিত্য ৰচনা কৰে। কাৰণ এটা জাতিক সকলো দিশতে পাকৈত তুলিব লগা হ'লে সাহিত্যই এটা শক্তিশালী ভূমিকা পালন কৰে। কাৰণ এটা জাতিক শৃংখলাবদ্ধভাৱে ইতিহাসৰ পাতত দৃঢ়তাৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত সাহিত্যই যুগে যুগে শক্তিশালী ভূমিকা পালন কৰি আহিছে আৰু ভূমিকা পালন কৰি যাব। গতিকে সেইবাবে বড়ো সাহিত্য হওক কেনেধৰণে এটা শক্তিশালী লক্ষ্য সন্মুখত ৰাখি আমাৰ কেৱল বড়ো জনগোষ্ঠীটোৰ বাবেই নহয় অসমীয়া সাহিত্য ভঁৰাল চহকী কৰাৰ ক্ষেত্ৰতো বড়ো সাহিত্য সভাৰ উল্লেখযোগ্য অৱদান আছে। কাৰণ আমাৰ অসমৰ বুকুত বৰাক বৰাকৃত পাহাৰ ভৈয়ামত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সাহিত্য ৰচনা কৰাৰ ক্ষেত্ৰত ৰাইজৰ ধাউতি বৃদ্ধি কৰাৰ নিমিত্তে এনেধৰণৰ সভাই উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে। গতিকে মই বিশ্বাস ৰাখিছোঁ নিশ্চিতভাৱে আগন্ত দিনত আমাৰ সামগ্ৰিকভাৱে বৃহত্তৰ অসমীয়া জাতিটোক শক্তিশালী ৰূপত বিশ্ব ৰূপত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত বড়ো সাহিত্য সভাই উল্লেখযোগ্য ভূমিকা পালন কৰি যাব। মই ইয়ালৈ আহিছোঁ আপোনালোকৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিবৰ বাবে আৰু আপোনালোক সকলোৱে শ্ৰীচৰণত মই মোৰ লোৱা আশীৰ্বাদ বিচাৰিছোঁ। কাৰণ আপোনালোকে মোক অসমৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব পালন কৰাৰ নিমিত্তে আপোনালোকে সুযোগ প্ৰদান কৰিছে, সেইবাবে আপোনালোকে মোক এই দায়িত্ব দিছে যে অসমৰ বুকুত বসবাস কৰা সৰু বৰ সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰণৰ লোকক একত্ৰিত কৰি ঐক্যবদ্ধ প্ৰচেষ্টাৰে অসমখনক আগুৱাই নিয়াৰ বাবে মোক আপোনালোকে দিহা পৰামৰ্শ দিছে। সেই দিছোঁ হকেও মই আপোনালোকৰ শুভামুখী ফিৰত লৈ যোৱা ডেৰটা বছৰে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম 33খন জিলাৰ প্ৰতিটো জাতি জনগোষ্ঠীক লগত গৈ আগবাঢ়ি যোৱাৰ নিমিত্তে প্ৰয়াস কৰিছোঁ আৰু মই বিশ্বাস কৰোঁ অসমখন তেতিয়াহে শক্তিশালী হ'ব যেতিয়া অসমৰ বুকুত বসবাস কৰা প্ৰতিটো সৰুবৰ জাতি জনগোষ্ঠীয়ে নিজৰ ৰীতি নীতি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য শক্তিশালী কৰাৰ ক্ষেত্ৰত আত্মনিয়োগ কৰিব আৰু প্ৰতিটো জনগোষ্ঠীয়ে এনেধৰণে শক্তিশালী হৈ নিজক প্ৰতিষ্ঠা কৰিব পাৰিলে সামগ্ৰিকভাৱে অসমীয়া জাতি শক্তিশালী হ'ব। শান্তি
সমন্বয় ভাতৃত্ববোধ এই ছয়টা শব্দ আমি সর্বপ্রথম মূল্যায়ন করব লাগবে কারণ আমার মাজত শান্তি থাকলেহে কঠোর পরিশ্রম করার পরিবেশ থাকবে যদি সেইভাবে আস্থা বিশ্বাস করতে লগা হলেও তেনেকুৱা পৰিৱেশ আমি সকলো আমি গঢ়িব লাগিব তেতিয়া অসমৰ ভৱিষ্যৎ আমি ভবাৰ দৰে নিৰ্মাণ কৰিব পাৰিম আৰু এতিয়া তেনেধৰণৰ বাতাৱৰণ অসমৰ ৰাইজে গঢ়িবৰ বাবে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে মই সেইবাবে অসমৰ ৰাইজৰ ওচৰত চিৰকৃত গতিকে এইখিনি কথাকে কামনা কৰি মই বড়ো সাহিত্য আয়োগকে আৰু আমন্ত্ৰণ জনাবলৈ পুনৰবাৰ আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জনাই আৰু বিশেষকৈ আমার বিদেশি মুরব্বী আপনার মহিলার আমার ধন্যবাদ জানাইছি তাই মোক কৈছে যে আপনি এখন হওয়ালে আহিব আর মানে তেখেতের বিশেষ করে গোটেই সকল জাতি জনগোষ্ঠীর বিজেপি এলাকার যে আন্তরিকতার আগলে কাম করেছে তারপরে মানে সকল সময় এনে ধরনের তেখেতগুলো পদক্ষেপ আমি আন্তরিকতার সহযোগিতা আগবাই যাম এই কথাকে কয়ে মূল বক্তব্য সামরিক ধন্যবাদ জয় হিন্দ।